Hello friends, good morning. Ratipa ekdom gukhai thar pra vlog tu start korisu. Aakha karu apnaloke he kholike sabo aru sai bhal pabo. Hello friends, ke khobor apnalokor aakha karu sokol bhale ase. Bortoman amaro bhal sobi bora channel er notun notun vlog lo apnalo sokolke swagotom janaisu. Aakha karu ei vlog tu sai apnaloke bhal pabo aru he kholike sabo. Je kol mor channel lo notun ke hise ekol channel te subscribe kori dibo aru like comment share kori dibo aru enetre mo video mo sai thibo apnar gar ke bhitor ma ajri man kini hoisuke mane iman kini ek bahirisu. আৰু আজি ব্লগতে আমি মানে কি কি কৰো অকণমান দেখাম এতিয়া গা ধুই আহিছোঁ আৰু আমাৰ বেটিয়ে 9টা বজালৈকে মানে 9টা বজালৈকে নুঠে 9টা বজালৈকে শুই থাকে আৰু দিছে নাই ঘূৰি ঘূৰি উল্টা পাকে শুই আছে বিচনাত আৰু এতিয়া যদি উঠাই দিওঁ পৰা আমনি কৰিব তাই শুই আছে এতিয়া আৰু মই এতিয়া যাওঁ পাকঘৰত আৰু আজি হৈছে আমাৰ এনিভাৰ্চাৰি আৰু হাঁহি দেৱালী উৎসৱৰ মাজেৰে 5টা বছৰ সম্পূৰ্ণ কৰিলোঁ আৰু আশীৰ্বাদ কৰিব আপোনালোকে যাতে আহিবলগীয়া দিনবোৰ আমি ধুনীয়াকৈ পাৰ কৰিব পাৰোঁ আৰু আজি যোৱা কথা আছিলে মালিনী থান চিলাপতাৰ নিশা বুলি আৰু যোৱা নহ'লে কাৰণ বন্ধ বুলি শুনিলোঁ আৰু ধেমাজি ডিষ্ট্ৰিক্ট আৰু লখিমপুৰ ডিষ্ট্ৰিক্ট এনেকৈ শুনিছিলোঁ আৰু ঘূৰি আহিব লাগিব বুলি যোৱা নহ'লে আৰু চাওঁচোন ঘৰতে কি কৰিব পাৰোঁ যদি কিবা কৰা হয় গধূলি সময়লৈ আৰু আপোনালোকক নিশ্চয় দেখাম আৰু ভিডিঅ'টো সেইখনকে চাই থাকিব আৰু বস্তু এটা অৰ্ডাৰ দিছিলোঁ আৰু সেইটো মোক খুব প্ৰয়োজন হৈ আছিলে আৰু আহিলে এতিয়া আপোনালোকক দেখাম এইটো হয় আৰু এইটো খুলি দেখাম কি আছে ইয়াত আৰু ধুনীয়াকৈ কৈ আছোঁ কথাখিনি আৰু বলক এতিয়া আনবক্সিং কৰোঁ আৰু এইটো এনেকৈ খুলি লোৱাৰ পিছত এইটো খুলি এইডালে এনেকৈ ব্ৰাছডালে চাফা কৰিব লাগিব আৰু তাৰপিছতে যদি এইটো লগায় এইটোৱে থ্ৰেডিং কৰি আচলতে বস্তুটো এইটো হয় এখন ঢাকনিখন আৰু এইটো ফৰ হেড এনেকৈ এইখিনি কৰিব পাৰিব তাৰপিছতে হাতত কৰিবলৈ কৰিব পাৰিব আৰু এইখন ধুনীয়াকৈ এনেকৈ পকাই খুলিব পাৰিব খুলি এডাল ব্ৰাছ হয় ব্ৰাছডালে চাফা কৰিব পাৰিব তাৰপিছত এডাল খুলি আৰু এইটো যোনটো এইটো থ্ৰেডিং কৰিব পৰা হয় আৰু আপাৰ লিপছৰ কাৰণে এইটো আৰু এইটো ধুনীয়াকৈ লগাই এইটো লগাই এডাল আৱাজ হয় মানে ইয়াতে কৰিব লাগিব কাৰণ মোৰ থ্ৰেডিং কৰা আছে সেইটো কাৰণে এতিয়া নুঠাওঁ মই চেপটো বনাই আনিছোঁ এইবাৰ পৰা মই নিজে উঠাম ঘৰত আৰু কিমান মানে পাৰ্লাৰত পটককৈ যাবলৈও দিগদাৰ হয় কিছুমান ক্ষেত্ৰত আৰু এইটো ধুনীয়াকৈ এইটো ধুনীয়াকৈ মানে ঘৰতে হ'লে মানে কৰিব পাৰি আৰু এইটো এনেকৈ খুলি এইখন এইখন খুলিব পাৰে এইখন খুলি দিব এইখন দিছেনে এইখন খুলিব পাৰে আৰু এইটো এইটো ওলাই আহে এইটো ওলাই আহে আৰু ইয়াৰ ভিতৰতে নোমবোৰ সোমাই থাকে ইয়াৰ ফাকত আৰু এই ব্ৰাছডাল এনেকৈ চাফা কৰি তাৰপিছত চাফা কৰি এইটো ইয়াৰ ভিতৰত সোমাই আছিলে আকৌ মানে যেনেকৈ খুলিছিলে তেনেকৈ ধুনীয়াকৈ লগাই ল'ব পাৰে আৰু এইডাল মাৰি দিব অকণমান হেঁচি দিলেই হৈ গ'ল এইটো লাগ খাই গ'ল তাৰপিছতে এইটো ইয়াত লগাই ল'ব পাৰি আৰু আৰু লগাওঁতে পাউডাৰ লগাই ল'ব জেগাডোখৰ মানে ঘামি থাকিলে মানে উঠাব দিগদাৰ হয় নুঠে ভালকৈ মই হাতত উঠাই চাইছিলোঁ ভালকৈ নুঠে ঘামি থাকিলে মানে আৰু পাউডাৰ যিহেতু পাউডাৰটো পাউডাৰ লগাই লয় শুকান কৰি লয় জেগাডোখৰ আপোনালোকে ধুনীয়াকৈ এনেকৈ শুকান কৰি লগাব পাৰিব আৰু আপোনালোকেও ভাল পাব মই খুব ভাল পাইছোঁ এইটো আহিলত কালি মই অকণমান উঠাই চাইছিলোঁ আৰু আজি মই প্ৰথমতে নিজে খুলি চাই অকণমান উঠালোঁ বাৰু হাততে আৰু ভাবিলোঁ আকৌ আপোনালোকক ধুনীয়াকৈ আনবক্সিং কৰি দেখাওঁ সেইটো কাৰণে দেখালোঁ টুইজাৰ দি উঠালে মানে বহুত দেৰিও লাগে বিষায় আৰু এনেকৈ উঠালে মানে অকণমান গৰম গৰম ভাৱ এটা আহে খালি একো নিবিষায় মানে লগাওঁ উঠাব ধুনীয়া হয় আপোনালোকে অৰ্ডাৰ দি ল'ব যাক যাক প্ৰয়োজন হয় এটা বস্তু চাওকচোন ইয়াত কাপোৰ ধুনীয়াকৈ ভৰাই থ'ব পাৰি কাৰণ মোৰ গডৰেজত পঁইতাচোৰা সোমাই গোটেই কাপোৰত ৰঙা ৰঙা নিচিনা লগাই দিলে এইটো এটা ভৰালোঁ এটা দুটা আৰু এইফালে
এগিটা তিনটা আছে আর ধুনিয়াকে ইয়াত মানে কাপড় কি কি থৈছো দেখি থাকে আর ধুনিয়াকে ভরাব পারি এগিটা এগিটা ইয়াতে বুয়া চাদর ভরাই দিছো মই ইয়াত এখনিতে মানে পুরা রঙা রঙা লগাই দিলে পাঁচখন মান চাদর নতুন আছে আকো ধুই ইয়াতে ভরাই দিছো এগিটা চারি আটটা অর্ডার দিছিলো মই 422 টাকা আছে নাকি আর মিশো অর্ডার করেছিল আপনাদের যদি কোনোবাই এনেকে করবে পারে করিব পারিব মই কোডটো দি দিম তারপরে আর সুবিধা হয় আর লেটেও নহয় ধুনকে ইয়াতে সময় থাকে কাপড়খিনি আর পটককে উলিয়াব পারি এফালে পা দেখি থাকে ধুনকে গরমত তো মুসলি দিদি আজি এনিভার্সারি যে আচ্ছা কি পিনে এনেছে রে সব এনিভার্সারি গিফট এনাল বাপেকে জিকে পিনাই দিছে গরমত মানে অবস্থা বেয়া হয়ে আছে আর এনেকি আপনার ভিডিও করলো বইবা থ্যাংক ইউ ইয়াতকে ভাল দিব লাগে ন আর ইয়াতো এইটো বেগত থাকছো মোর ভাগ পাটর আর মুগার কাপড় খিনি ঢের নাই আর যিকেজোর আছে ইয়াতে ভরাই থাকছো এনেকে মেখেলা বুড়িয়ার মাজত ভরাই দিও মই মানে চাদরের মাজত আর এখন পাটর চাদর মায়ে বসছিল এখন মাজত অকনমান রঙা রঙা নিচিনা হয়ে গেছে কেলে জানো এখানে এনেকা হয়ে যায় নাকি দিন হলে আর মই এইখন ভাবিছো স্ক্রিন পেন্টিং করিম বলি আর করলে মানে আপনাদের ধুনকে দেখা মানে এটা হয়ে গেল এটা সেন্ডেল মারি দিলে মানে ধুনকে এখানে সোমাই থাকি আর লেটেও নয় বস্তু প্রয়োজন হলে অর্ডার দিব পারে আর আজকে আহিছো বাই বাই